হে গাইজ, ৱেলকাম টু মাই নিউ চিজ ভিডিঅ'। তো আজি আপোনাক আমি মই এখন ধুনীয়া মেটচ দেখাবলৈ গৈ আছোঁ, যিখন নেকি জোৰদাৰ বুলি ক'ব পাৰি, একদম জোৰদাৰ, তুফানী, ধুমুহা। আপোনালোকে চাই থাকক মেটচখন কিমান মানে মাজত, তই আমাৰ ৰণ বুলি যে কয়, তই আমাৰ ৰণ, একদম চাই থাককচোন বাৰু মেটচখন, ভাল পাব যায়। চ' গাইজ, দেখিলে আপোনালোকে কেনেকুৱাকৈ মই মেটচখনত তাক হৰুৱাই দিলোঁ। চ' এনেকুৱা হ'লে আৰু ধুনীয়া ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব পাৰে, লাইক কৰিব পাৰে আৰু কমেণ্ট কৰিবলৈ জনাবলৈ নাপাৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে বা মোৰ খেলখন চাই কেনেকুৱা।